নলবাৰী বৰভাগত চুৰিকাণ্ড অৱসৰপ্ৰাপ্ত শিক্ষক জিতেন্দ্ৰ গোস্বামীৰ ঘৰত চুৰি চোৰে লুটি লৈ কল পাঁচ তোলা সোণ আৰু নগদ ধন গৃহস্থ নথকাৰ সুযোগ লৈ খিৰিকীৰ ৰদ ভাঙি সোমাল চোৰ ঘটনাস্থলীত কমাৰকুচি আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত আৰু ঘৰত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি চোৰে এনেদৰে লুটপাট চলাই নিশাৰ ভাগত পাঁচ তোলা সোণ লৈ গৈছে লগতে নগদ ধন লৈ গৈছে অৱসৰপ্ৰাপ্ত শিক্ষকৰ ঘৰত নিশাৰ ভাগত চোৰে এনেদৰে লুটপাট চলাই অৱসৰপ্ৰাপ্ত শিক্ষক জিতেন্দ্ৰ গোস্বামীৰ ঘৰত চুৰিকাণ্ড চোৰে লুটি লৈ গ'ল পাঁচ তোলা সোণ আৰু নগদ ধন গৃহস্থ নথকাৰ সুযোগ লৈ খিৰিকীৰ ৰদ ভাঙি সোমাল চোৰ ঘটনাস্থলীত ইতিমধ্যে আৰক্ষী গৈ উপস্থিত হৈছেগৈ কমাৰকুচি আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আমি আহি তাৰমানে আমাৰ এটা কাজ আছিলে যে আমি গ'লোঁ এটামান বজাত আমি ভাটিবেলা চাৰে চাৰিটা বজাত ল'ৰা আৰু বোৱাৰী গৈছিলোঁ আমি অলপ আগত আহি আমি মেইন গেটটোত তালাটো খুলি আমি এজনী সোমাই আছোঁ সোমাই আহি আমাৰ এখেতে দেখা পালে গডৰেজটো খোলা আছে তাৰপাছত তেওঁ মোক গেৰে কৈছে যে হেৰি তুমি গডৰেজটো খুলি আছা নেকি মইতো গডৰেজটো খুলিছোঁ যোৱা নাই তাৰপৰা দাউৰি আহিলোঁ আমি আহি যে দেখা পাওঁ এইটো খোলা আছে কাপোৰখিনি কৰি আছে ল'ৰা নাই আকৌ খোলা চোলাখিনি গোটাই নিছিলোঁ তাৰপৰা সেইভাগে গ'লোঁ আমি ল'ৰাৰ ৰুমৰ খিৰিকীখনৰ ৰদটো ভাঙি পেলাই তেওঁৰো গডৰেজৰ পৰা লগাটো খুলি পেলাই সোণাখিনি নিছে গোটাই আৰু বেগত কিবা কিবি পইচা আছিল সেইখিনিও লৈ গৈছে তাৰপৰা মোৰ এইভাগে সেইফালে যাওঁ যে মই যাত মই এটা সঞ্চয় খুলিছিলোঁ সঞ্চয়ৰ পইচাখিনি জমা আছিল মই জমা কৰি মই কালি থম বুলি ফেলাই গৈছিলোঁ আজি থোৱা নহ'ল তাৰপৰা সেই পইচাখিনিও বেগটো তাতে ফেলাই থৈছিল কিন্তু যিটো সঞ্চয়ৰ বহি সেই বহি সেই মাটিত ফেলাই থৈ দিছিল কাহিনী মানে আছিল সেইখানে মাটিত ফেলাই থৈ দিছিল দি ফেলাই সেনেহানে বেগটো তাতে পৰি আছে শুনা কিমান মান আছিল শুনা তেওঁ ডাবল আছে চেইন দুইদিন একলে চাকডাল চেইন তথাপি কিমান হিচাপটো হিচাপ মানে এতিয়া মোৰে দিন তোলামান আছিল চেইন আছিল কাণত চেইনে তেনে এটি হ'ল আৰু হাতত চুৰি আছিল ডাঙৰ সংঘটিত হোৱা বুলি কোৱাৰ লগে লগে আমি মানে বাগিচা মন্দিৰত গৈছিলোঁ তিনিটাৰ পিছত আজি দুপৰীয়া মানে মই গৈছিলোঁ ৰাতিপুৱাতে গুৱাহাটী তাৰপিছত এওঁ মোৰ মিছেজ গৈছিলে স্কুলত শংকৰদেৱত কাম কৰে কমাৰ গৈছিল তাৰপিছত তেওঁ আহি পেলাই দুটামান বজাত আহি পেলাই দুটামান বজাত আহি পোৱাৰ পিছত আমি তেতিয়ালৈকে একো নাই আমি মই ঘৰ আহি পালোঁ চাৰে তিনিটা বজাত আমাৰ বাল্যাচা মন্দিৰত এখন কৰ্ম আছিলে তাত গ'লোঁ তাৰপৰা আমি বাহিৰে বাহিৰে থালকুচি বুলি যে কয় থালকুচিত গৈছিলোঁ আহি আমি চাৰে নটা বজাত আহি ঘৰ সোমাইছোঁ ঘৰ সোমাই দেউতাই বাহিৰৰ তালাটো খুলিয়ে মানে বাৰাণ্ডাৰ লাইটটো দিছে দিয়াৰ লগে লগে আমি দেখা পালোঁ যে মাৰ ৰুমৰ গডৰেজটোৰ দৰ্জা দুখন মেলাই আছে মোক কৈছে যে দেউতাই কৈছে মাক যে তুমি কি গডৰেজত আজি কি লকাৰৰ তালা মৰা নাছিলা খুলি থৈ গৈছা নেকি সেনেকৈ ক'লে মই কিন্তু লগালগ কৈছোঁ যে ফচৰ হৈছে আজি কাৰণ বস্তুবিলাক গম পাইতো গডৰেজটো মা ইমানো আনকনচিয়াছ নহয় যে গডৰেজটো এনেকৈ খুলি থৈ যাব তাৰপিছত মই দৌৰা দৌৰিকৈ আহিলোঁ দেউতা আহিল মই যেনেকৈ আছিলোঁ এনেকৈ দৌৰি আহি দেখোঁ যে মোৰ ঘৰৰ আপুনি দেখালে গমেই পাব চিকডাল ভাঙি ইয়াৰে গোটেই যিমান বেলেগ কাপোৰ চাপোৰ একো লৰা নাই মানে কেৱল সোণাখিনি আৰু মোৰ মাৰ দোকানত কিবা পইচা আছিল অলপ সোণা আছিল সঞ্চৰো পইচা আছিল মানে খিৰিকী ভাঙি চোৰ প্ৰৱেশ কৰিছে ইয়াত আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত